এবার আবৃত্তিকার রূপত মণি ডক্টর হিমন্ত বিশ্ব শর্মা দেশ মাতৃলৈ শ্রদ্ধা নিবেদন করে স্বরচিত কবিতাটো বাণীবদ্ধ করে নিজের টুইটার হ্যান্ডেলত আপলোড করেছে মণি ডক্টর হিমন্ত বিশ্ব শর্মায়। উল্লেখযোগ্য যে ডিব্রুগড়ত দেওবাৰে অনুষ্ঠিত যুব মৰ্চাৰ বিশাল ৰাজহুৱা সভাত কবিতাটো পাঠ কৰিছিল উপস্থিত ৰাইজৰ সন্মুখত। মোৰ মনত অসমীয়াই, মোৰ প্ৰাণত ভাৰতীয়াই, মোৰ তেজত অসমীয়াই, মোৰ উখাহত ভাৰতীয়াই, ক্ষুদ্ৰ ক্ষুদ্ৰ মোৰ প্ৰতি খোজ, সূক্ষ্ম সূক্ষ্ম মোৰ প্ৰতিটো প্ৰয়াস, কেৱল মোৰ আইৰ বাবে, বিন্দু বিন্দু জিলিকি উঠা কপালৰ ঘাম, ৰন্ধে ৰন্ধে বৈ থকা অন্তহীন স্বাভিমান, কেৱল মোৰ আইৰ বাবে। মোৰ অভিমানৰ নাম অসম, মোৰ বিপ্লৱৰ নাম ভাৰত, মোৰ অস্তিত্বৰ নাম সনাতন। ভাগৰিব ধৰিও ভাগৰিব নোৱাৰোঁ, হাৰিব ধৰিও মই হাৰিব নোৱাৰোঁ, শত্ৰুপক্ষৰ হেজাৰ ব্ৰহ্মাস্ত্ৰ বুকু পাতি লওঁ মই, কিন্তু শেষ হ'ব ধৰিও মই শেষ হ'ব নোৱাৰোঁ, মই শেষ হ'ব নোৱাৰোঁ, মই শেষ হ'ব নোৱাৰোঁ। মোৰ জাতিৰ সেনানিময়, মোৰ মাটিৰ প্ৰহৰীময়, অক্লান্ত পৃথিৱীৰ দৰে মই ঘূৰিবই লাগিব, ৰণুৱা ঘোঁৰাৰ দৰে মই চেকুৰিবই লাগিব, জনমভূমিৰ সুৰক্ষাৰ বাবে এই ৰণ লাচিতৰ হৈ আমি যুঁজিবই লাগিব। মোৰ সাহসৰ নাম অসম, মোৰ সভ্যতাৰ নাম সনাতন, মোৰ সংস্কৃতিৰ নাম ভাৰত, মোৰ আত্মবিশ্বাসৰ নাম অসম, মোৰ মনত অসমীয়াই, মোৰ প্ৰাণত ভাৰতীয়াই, মোৰ তেজত অসমীয়াই, মোৰ উখাহত ভাৰতীয়াই।